বিশ্ব কৰ দিবসৰ দিনাই এটা ভাল খবৰ। ক্ৰমে সুস্থ হৈ উঠিছে পবিতৰা অভয়াৰণ্যৰ পৰা উদ্ধাৰ কৰি কাজিৰঙালৈ অনা মাতৃহাৰা কণমানি গৰ্বালিটো। দুৰ্ভাগ্যজনকভাৱে জন্মৰে এটা মাহ অতিক্ৰম কৰোঁতেই স্বাভাৱিক কাৰণত মাকৰ মৃত্যু হোৱাত মাতৃস্নেহৰ পৰা বঞ্চিত হ'বলগীয়া হয় কণমানি মাইকী গৰ্বালিটো। পবিতৰা অভয়াৰণ্যৰ গভীৰ অৰণ্যত অকলশৰীয়াকৈ অনাই বনাই ঘূৰি ফুৰা মাতৃহাৰা পোৱালিটো বন বিভাগৰ সহযোগত অনা হয় কাজিৰঙাৰ বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰলৈ। কিন্তু জীৱনৰ প্ৰতি জটিলতাৰ সৃষ্টি কৰি ইতিমধ্যে একাধিক ৰোগত আক্ৰান্ত আছিল পোৱালিটো। সেয়েহে বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰত অধিক তৎপৰতাৰে চিকিৎসা আৰম্ভ কৰা হয় পোৱালিটোৰ। ভাল খবৰ যে কেন্দ্ৰটোৰ চিকিৎসক কৰ্মচাৰীৰ নেৰানেপেৰা প্ৰচেষ্টাত ক্ৰমে সুস্থ হৈ উঠা পোৱালিটো দুই এদিনতে বিচৰণৰ বাবে মুকলি কৰি দিয়া হ'ব কেন্দ্ৰটোৰ প্ৰাংগণত। চিকিৎসকৰ আশা অতি সোনকালে সি সুস্থ হৈ উভতি যাব বনৰ মাজলৈ। আনহাতে কেন্দ্ৰটোত থকা আন দুটা গঁড় চিকিৎসক কৰ্মচাৰীৰ পৰিচৰ্যাত ডাঙৰ দীঘল হৈছে। চাওক, ৰেস্কিউ আছিলে এটা পবিতৰা ৱাইল্ড লাইফ চেঞ্চুৰীৰ পৰা সৰু পোৱালি, আপোনাৰ 40 দিনীয়ামান হ'ব মাইকী পোৱালি, আৰু মাকটো ছাছপেক্টেড মানে নেচাৰেল কজত মৰিছে বুলি, বুঢ়া হৈ বা বেলেগ কিবা কজত। সেইকাৰণে সেই পোৱালিটো আমাৰ ইয়াতে শ্বিফ্ট কৰা হৈছিলে CWRCত, আৰু তাতে আমি যেতিয়া ক্লিনিকেল এক্সামিনেশ্যন কৰিলোঁ পালোঁ যে ছিভিয়াৰ ষ্টাৰ্ভেশ্যন আছে, ডিহাইড্ৰেশ্যনো আছিলে, সেইবিলাক কাৰেকশ্যন হৈছে। এতিয়া ৱেট গেইন কৰিব ধৰিছে পোৱালিজনী, ষ্টেবল হৈছে, আৰু মেবি এটা এক দুই দিনত আমি পেডকতো তাক লৈ যাব পাৰিম পোৱালিজনী। সেইটোৱে আমি আশা কৰিছোঁ যে তাই আগৰ নিচিনা যোনবিলাক গড় আছে সিহঁতৰ লগত মিলিব পাৰিব, ডাঙৰ হ'ব আৰু আমি বনলৈ মুকলি কৰিব পাৰিম। কিমান বয়স আছিলে উদ্ধাৰ কৰোঁতে? 40 দিনৰ বয়স এপ্ৰক্সিমেটলি আমি ধৰিছোঁ। খোৱা বোৱাৰ ক্ষেত্ৰত কি যোগান? খোৱা বোৱাৰ ক্ষেত্ৰত মেইনলি গাখীৰ, আৰু এই আপোনাৰ গাখীৰ এতিয়া থাকিব কাৰণ দুবছৰলৈকেতো গাখীৰ খাব, তাৰ মাজতে ছমাহ যেতিয়া ক্ৰছ কৰিব ই ঘাঁহ ধৰিব ধৰিব, তো ঘাঁহটো যেতিয়া খাব ধৰিব তেতিয়া আমি পেডকত বেলেগ ৰাণৰ লগত মিলাই। আৰু কেইটা গড় আছে? এইজনীক লৈ 3টা গড় আছে। আজিৰ দিনটোত কি ক'ব বিচাৰিব ৰাইজৰ প্ৰতি, যিহেতু সংৰক্ষণৰ প্ৰয়োজনীয়তা আছে বুলি ভাবেনে? হয়, গড় সংৰক্ষণৰ মানে গড়টো আমি যদি সংৰক্ষণ কৰোঁ গোটেই ফৰেষ্টটোৱে সংৰক্ষণ কৰোঁ, যেনেকৈ বাঘ সংৰক্ষণ কৰোঁ আমি ফ্লেক্সিবল স্পেচিছত পৰে, আৰু ধৰক গড়ৰ সংৰক্ষণৰ কাৰণে কৰিডৰকেইটা যদি ষ্টেবল হয়, যেনেকুৱা লাওখোৱা এতিয়া ৰাইনো বেৰিং এৰিয়া আছিলে এতিয়া নাই লাওখোৱা বুঢ়া চাপৰিত, আৰু এইটো যদি কৰিডৰ অ'পেন হয় কাজিৰঙাৰ পৰা কানেকশ্যন হয় তেনেহ'লে গড় মুভ কৰিব সেইটোৰ পিনি, যাব কেতিয়াবা আহিব, এনেকুৱা কৰি এটা পপুলেশ্যন ইষ্টাব্লিছ হ'ব তাতে। সেইটোৱে যে গাঁও যোনটো ভিলেজাৰ্ছ আছে বা দাঁতিকাষৰীয়া অঞ্চলৰ মানুহ আছে তেওঁলোকে অলপমান মানে ই কৰিব লাগিব যে গড় যেতিয়া মুভ কৰে অলপ সেইটো হেল্প কৰিব লাগিব। পীয়ুষ দাস, লোকেলিটিন, কাজিৰঙা।